আয়ুষ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আৰু এয়া বেলতলা লক্ষী মন্দিৰৰ দৃশ্য মই আপোনালোকক দেখাই আছোঁ। যোৱাকালি ব্লগটো দিলোঁ যদিও বহুত দীঘল হয়, বেছি লং হয়, তো সেইটো কাৰণে মই ৰাতিপুৱাৰ ভাগত মানে সন্ধিয়াৰ সময়ত ঘৰত যিখিনি পূজা কৰিছিলোঁ গোটেইখিনি দি দিছোঁ। আৰু আজি সেয়ে বেলতলা মন্দিৰ আপোনালোকক দেখাম বুলি কৈছিলোঁ, তো সেয়ে মই আজি দেখাব লৈছোঁ বেলতলা মন্দিৰটো। আপোনালোকে যিয়ে যিয়ে বেলতলা মন্দিৰলৈকে অহা নাছিলে তেওঁলোকেও চাব পাৰিব। বহুত ভক্তৰ সমাগম হয় ইয়াতে। আৰু এয়া বেবীটো দেখা পাইছে, আপোনালোকে গমেই পায় মই বেবী দেখা পালে আৰু মানে বহুত এই লাগে, তো ভিডিঅ' নকৰি নোৱাৰোঁ, তো সেয়ে মই বেবীটোৰ ভিডিঅ' কৰিলোঁ। আৰু এতিয়া আমি মানে সোমাই গৈ আছোঁ মন্দিৰৰ ভিতৰলৈকে। মৰমে আগতীয়াকৈ দৌৰি গৈছে। আৰু এয়া সেইটো ছাইডত যে দেখা পাইছে বহুত মানুহ বহি আছে, সেইটো ছাইডত নাম হৈ আছিলে নাগাৰা নাম। আৰু ইয়াতে দেখা পাইছে ন আপোনালোকে ভিতৰফালে মাৰ মূৰ্তিটো তেনেকৈ দেখাই নাযায় কাৰণ ধোঁৱাৰে পূৰা ভৰ্তি হৈ আছিলে। আৰু পূজাৰীজনক মই ফুল দিলোঁ, তো তেওঁ তাতে থ'ব দিলে আৰু মই প্ৰণাম জনালোঁ, মা লক্ষীক প্ৰণাম জনালোঁ। জনাই মেলি ইয়াৰ পিছতে আমি অকণমান দেৰি ৰৈ দিছিলোঁ কাৰণ যজ্ঞ হৈ আছিলে। তেতিয়া টাইম হৈছিলে আপোনাৰ 9:30 হৈছিলে। যজ্ঞ হোৱাৰ পিছত বহুত মানুহ মানে ভিতৰত যোৱাৰ কাৰণে হেতা ওপৰত লাগিছিলে। এয়া চাইছেনে সকলোবোৰ মানুহ উঠিলে, এফালে নাগাৰা নাম হৈয়ে আছে। বাইহাটাৰ পৰা আহিছিলে এইটো দল, নামৰ দলটো, তেওঁলোকে ধুনীয়া নাম এই কৰিছে, বহুত ভাল লাগিছে। আৰু এইবিলাক নাম চাবৰ কাৰণে মই বহুতেই ভাল পাওঁ, কিন্তু সময়ৰ অসুবিধাৰ কাৰণে মই তেনেকৈ চাব নোৱাৰিলোঁ। ভাল লাগিছিলে নামৰ পাৰ্টিটো, নামটো মই তেনেকৈ নাজানো। আৰু এয়া চাইছেনে যজ্ঞ হোৱাৰ পিছত মানে যজ্ঞৰ ফুট ল'বৰ কাৰণে ভিতৰত মানে গৈ আছে, এটাৰ ওপৰত লগাইছে। আৰু এয়া চাকি জ্বলি আছে, ময়ো ইয়াতে চাকি দিছিলোঁ মন্দিৰত সোমাই সেৱা কৰি আহি পেলাই ইয়াতে চাকি ধূপ লগাই পেলাই সেৱা জনাইছিলোঁ।